মামা পোনপ্ৰথমে মই আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ আপুনি এইবাৰ ইলেকশ্যনত আপুনি তো আমাৰ ফালে ৰাস্তা ঘাট বনাই দিছে আৰু কি বনাব এইবাৰ? হয়, মইতো এইবাৰ মেডিকেল কলেজো বনাই দিছোঁ না। আৰু মই আপোনালোকে এইবাৰ মোক যদি জয়যুক্ত কৰে মই আৰু বহুতো দলং চলং বনাই দিম না। আৰু মইতো প্ৰায় মানুহবিলাককেতো চৰকাৰী ঘৰ দিছোঁ না, লগতেতো মই বিনামূলীয়া চাউলো দিছোঁ না। আপোনালোকে খালি মোক জয়যুক্ত কৰক, বিজেপি পাৰ্টিক ভোট দিয়ক না। আপোনালোকে অলপ চিন্তাই কৰিব নালাগে, মই আপোনালোকৰ সকলো সমস্যা দূৰ কৰি দিম না। আৰু ভাগিনহাতে যাতে ভালকৈ পৰীক্ষা দিয়ে তাৰে মোৰ আশীৰ্বাদ থাকিল। তোমালোকে কোনো নকল চকল নকৰিবা দে, মই কিন্তু এইটো আশা ৰাখিলোঁ। আৰু যোনে ভাল ৰিজাল্ট কৰে মই তাৰ ঘৰতে যাম। আৰু তোমালোকে ভালকৈ পৰীক্ষা দিয়া, তোমালোকৰ সকলো দায়িত্ব মই লৈ ল'ম না। ভালকৈ পৰীক্ষা দিবা আৰু বিনামূলীয়াকৈ পঢ়িব পাৰিবা না। তোমালোকৰ সকলো ৰাস্তা ঘাটৰ ব্যৱস্থা মই কৰিম না। ল'ৰাবিলাকক মই বুলেটৰ ব্যৱস্থা কৰি দিছোঁ না, আৰু ছোৱালীবিলাককো স্কুটি দিছোঁ না। তোমালোকে খালি পঢ়িব লাগে আৰু আমাৰ অসমখনক আগুৱাই নিব লাগে না। তোমালোকে ভালকৈ পঢ়া, মোৰ এয়ে একো আশা থাকিল। ভোট দিবা কতে পদুম ফুল যতে থাকে, ভোট দিবা তাতে মামা তুমি আমারে লুকে সাদে খানে দা, লুকে সাদে খানে দা মনি গুটর ভিতরে মামা তুমি আমারে। ধন্যবাদ। ভাগিনহাতে মোক বহুতো সহায় কৰিলে না, তাৰ বাবে সিহঁতকো ধন্যবাদ দিছোঁ। ধন্যবাদ মামা, এইটোতো আমাৰ কৰ্তব্য। এতিয়া মই আৰু এটা গান মাৰো, আপোনালোকে শুনিব। আৰু আইতা ভোট দিবা কতে বিজেপি যতে আছে, ভোট দিবা তাতে। আপোনালোকেতো জানে আমাৰ ফিৰাজুলে সি এটা মোদী হয়, সি আপি ভাল পায়, সি চৈতাকৈ আপি লাইন মাৰে। ৰাইজ ফিৰাক ভোট নিদিবা, আপোনালোকে যদি তাক ভোট দিয়ে আপোনালোকক খাই পেলাম। পিৰে তোক খাই পেলাম মই। सकियाना मना मैंने फाड़ी दिया, उठिया न जलकला फाड़ी दिया, शाम तो गिठा गिठा भांगा, जखिया में फटो में गंगा, तने चला गया दिल कितना जाए बेचारा। तेरे यार पक्के है मेरा तो ही है बस यारा, तेरे यार पक्के है मेरा तो ही है बस यारा। ना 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 ना।